Hello everyone, welcome back to my YouTube channel. More YouTuber অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজিৰ ভিডিঅ'টোত মই ৰেজিন আৰ্টৰ কিচেন বনাব ওলাইছো। ৰেজিন আৰ্টৰ দুটা বটল পাব, এটা হল ৰেজিন A আৰু এটা হল হাৰ্ডনাৰ B। এতিয়া মই ৰেজিন A টো 3 চামুচ লৈ লম আৰু হাৰ্ডনাৰ টো 1 চামুচ লৈ লম। এতিয়া লাহে লাহে মিক্স কৰি গৈ থাকিম। মই দুটা কালাৰৰ লৈছো, এটা হল সিলভাৰ কালাৰ আৰু এটা হল গোল্ডেন কালাৰ। দুটা কালাৰ মিক্স কৰা হৈ গ'ল। দুটা মই সিম্পলত ৰাখিছো আৰু এটা মই অকমান ফ্লাৱাৰ দি কিনে বনাইছো। আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে সাবস্ক্ৰাইব, লাইক, শ্বেয়াৰ, কমেন্ট কৰি দিব।